মই মেডিকেলত নাযাওঁ, তাৰ কাৰণে মোৰ 80 স্কুল এতিয়ালৈকে প্ৰাধিকৰণ চৰকাৰে কৰা নাই। গতিকে আমি ঘৰত অনাহাৰে থকাতকৈ আমি ইয়াতে মৰি যাম, যি হয় হ'ব আৰু উপায় নাই। মেডিকেলত নাযায়, যি হয় হ'ব, মৰিলেও মৰিম। তেখেতৰ বিপি সাংঘাতিক ধৰণে হৈছে, ডক্টৰে কৈছে কোন মুহূৰ্তত বাগৰি পৰিব ঠিক নাই, তাৰপিছতে কিন্তু তেখেত মেডিকেলত নাযাওঁ বুলি দৃঢ় হৈ আছে। শিক্ষকতা এইসকল শিক্ষকৰ বাবে একোটা নিচা। শিক্ষকতাৰ ভূতটো এবাৰ লম্বিলে সহজতে দেহৰ পৰা ওলাই নাযায়। প্ৰকৃত শিক্ষকে পাহৰিব নোৱাৰে শিক্ষকতাৰ নিচা। ছাত্ৰ ছাত্ৰীৰ উজ্জ্বল ভৱিষ্যতৰ দাপোন হিচাপে থিয় দিয়া ক্ষেত্ৰত এইসকল শিক্ষকৰ আছে বহু ত্যাগ কষ্ট। এওঁলোকৰ লগত আছে ৰাইজৰ মৰম, শ্ৰদ্ধা আৰু ছাত্ৰ ছাত্ৰীৰ প্ৰতি অগাধ ভালপোৱা। সেয়েহে এৰু বুলিও এৰিব নোৱাৰে শিক্ষকতা। তথাপি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দিয়া প্ৰতিশ্ৰুতি আজি পৰ্যন্ত কাৰ্যকৰী নকৰিলে, যাৰ বাবে নিজৰ শৰীৰৰ কথা চিন্তা নকৰি এনেদৰে ভোকে পিয়াহে অন্নসনৰত অপাৰদৰ্শিত শিক্ষকসকল। আমাৰ মুখ্যমন্ত্ৰী মহোদয়ক মই ক'ব বিচাৰিছো যে আপুনি 2022 চনৰ 20 অক্টোবৰ দিনাখনে আমাৰ লগত যেনেধৰণে আলোচনা কৰিছিল, আমাক সিদ্ধান্ত দিছিল, আমাক প্ৰাদেশিকৰণ কৰিম বুলি আপুনি প্ৰতিশ্ৰুতি দিছিল, আশ্বাস দিছিল, ঠিক তেনেধৰণে কথাখিনি মনত পেলাই আমাৰ এই বৰ্তমানৰ যিটো অৱস্থা আপোনাৰ আলোচনা কৰি আশ্বাস দি এবছৰ হ'ল, এবছৰৰ বেছি হ'ল এতিয়া, আপুনি কিয় পাহৰি গৈছে এইটো অত্যন্ত দুৰ্ভাগ্যজনক কথা। এইখিনি মানুহক যদি আপুনি মানে সুবিচাৰ নিদিয়ে, আপুনি যদি এইখিনি শিক্ষানুষ্ঠানক যদি প্ৰাদেশিকৰণৰ আওতালৈ নানে, তেতিয়া মই আগতেও কৈছো আপুনি যেনেদৰে এই বাকীখিনি প্ৰাদেশিকৰণ কৰি আপুনি ভাল কাম কৰিছে, সমান্তৰালভাৱে কিন্তু এইখিনিক মানে এনেদৰে মানে পেটত লঠিয়াই থকা কথাটো কিন্তু অত্যন্ত দুৰ্ভাগ্যজনক কথা হৈছে। আপোনাক মই আগতেও কৈছো আপুনি এই ভেঞ্চাৰৰ শব্দটো যিহেতু আপুনি 2016 চনৰ নিৰ্বাচনী ভাষণবিলাকত কৈছিল যে চৰকাৰ গঠন কৰাৰ 45 দিন পিছতে আমাৰ এই ভেঞ্চাৰ শব্দটো নোহোৱা কৰিব, এই প্ৰতিশ্ৰুতিবিলাক ৰক্ষা কৰক, ৰক্ষা কৰি আপোনাৰ আমাৰ যি শিক্ষাৰ ইতিহাস আছে ভেঞ্চাৰৰ ইতিহাস, ইতিহাসত আপোনাৰ নামটো সোণালীৰে আখৰে লিখাৰ ব্যৱস্থাটো কৰক, নহ'লে আপোনাক এই অসমৰ মানুহে, এই ভেঞ্চাৰ বিদ্যালয়ৰ শিক্ষকখিনিয়ে, শিক্ষকৰ পৰিয়ালখিনিয়ে আপোনাক কিন্তু এজন কলংকিত মিছলীয়া, সৰ্বকালৰ মিছলীয়া আৰু সৰ্বকালৰ কলংকিত মুখ্যমন্ত্ৰী হিচাপে আপোনাক চিহ্নিত হৈ থাকিব, আপুনি বুৰঞ্জীত আপোনাৰ নাম লিখা থাকিব। বহি থকা শিক্ষকসকলক মানে অলপ খবৰ ল'ব লাগিব, এওঁলোকৰ সমস্যাখিনিৰ কথা হৃদয়ংগম কৰিব লাগিব, অত্যন্ত লজ্জাজনক কথা। আৰু এটা কথা মই স্পষ্ট কৰিব বিচাৰিছো যে এই চৰকাৰখনক মই ক'ব বিচাৰিছো, মাননীয় মুখ্যমন্ত্ৰী মহোদয় বা মাননীয় শিক্ষামন্ত্ৰী ৰণোজ পেগু মহোদয়ক ক'ব বিচাৰিছো যে আচলতে আপোনালোকে ভালদৰে ভাবক, আপোনালোকৰ দেউতা, আপোনালোকৰ ককা, আপোনালোকৰ এটা সময়ত যিবিলাক আমাৰ বুদ্ধিজীৱী, আমি শিক্ষকসকলে আমি শিক্ষানুষ্ঠান পতা নাই, আমাৰ শিক্ষকসকলে নিজে স্কুল পাতি এটা শিক্ষক হৈ থকা নাই, ইয়াতে আপোনালোকৰ দেউতা, আপোনালোকৰ এই যে অসম বিধানসভালৈ নিৰ্বাচিত বিধায়ক আৰু মন্ত্ৰীসকলক কৈছো, আপোনালোকৰ দেউতাহঁতে, আপোনালোকৰ ককাহঁতে অসমৰ বুদ্ধিজীৱীসকলে এই শিক্ষানুষ্ঠানবিলাক পাতিছিল, আৰু আমাক তাতে আমাক তাতে ফুৱা চালি দিয়ে শিক্ষক শিক্ষানুষ্ঠানবিলাকক শিক্ষক হিচাপে আমাক নিযুক্তি দি আমাৰ জীৱনবিলাক শেষ কৰাৰ অধিকাৰ আপোনালোকক কোনে দিছিল, কিয় নষ্ট কৰিলে আমাৰ ভৱিষ্যত, আমাৰ লগত এতিয়া আমাৰ সতি সন্ততি, আমাৰ লগত এতিয়া আমাৰ পৰিয়াল বিধ্বস্ত হৈ গৈছে, ধ্বংস হৈ গৈছে, ইয়াৰ পাপে কিন্তু আপোনালোকক পাৱে পাৱে পাব, ইয়াৰ পাপৰ পৰা কিন্তু আপোনালোকে উদ্ধাৰ নাপাব। মই এতিয়াও মুখ্যমন্ত্ৰী মহোদয় আহ্বান জনাইছো, আপুনি সচলত আহক, সচলত আহক, এই শিক্ষকখিনিৰ সন্মুখত সন্মুখীন হবলৈ আপোনালোকৰ কি আপোনাৰ কিয় সাহস নাই, আপুনি ইমান সাহসী, আপুনি বিৰাটৰূপে ঘূৰি ফুৰে, এই 20,000 দুৰ্ভগীয়া শিক্ষকৰ সন্মুখত এবাৰ থিয় হবলৈ আপোনাৰ সাহস নাই, মই এইটোকে আহ্বান জনাইছো। এইসকল শিক্ষক শিক্ষয়িত্ৰীৰো আছে একোখন ঘৰ, একোটা পৰিয়াল বা ল'ৰা ছোৱালী। নিয়মীয়া বা চৰকাৰী শিক্ষকৰ দৰে এইসকলে লাভ নকৰে নিয়মীয়াকৈ দৰমহা বা মৰগীয়া বানচ। কেৱল ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যত গঢ় দিবলৈ জলপথ স্থলপথেৰে বাট কুৰি বাই বিনা বেতনে শিক্ষাদান কৰি আহিছে এইসকল শিক্ষকে। কিমান আৰু মুখ্যমন্ত্ৰী তথা শিক্ষামন্ত্ৰীৰ পৰা প্ৰতিশ্ৰুতি শুনি আহিব এইসকল শিক্ষকে। কাৰ্যতঃ এই দুৰ্দশা অপাৰদৰ্শিত শিক্ষকসকলৰ ন্যায্য দাবীৰে এইদৰে ভোকে লঘোণে সচলৰ ধৰ্ণাস্থলীত 10 দিনে অন্নসনত বহি আছে বা শুই পৰিছে এইসকল শিক্ষক। তথাপিও চৰকাৰৰ বৰমূৰীয়াসকলৰ ভাবিবলৈ সময় নাই এইসকলৰ দুখ দুৰ্দশাৰ প্ৰতি।
নিউজ ডেস্ক রিপোর্ট নর্থ ইস্ট নাও। এফালে আন্তঃরাষ্ট্রীয় মানৰ বিদ্যালয়ৰে মুখ্যমন্ত্ৰীৰ পত্নীৰ চমক, অন্যহাতে অপাৰিশিক্ষিত শিক্ষকৰ জীৱনৰ দুৰ্দশাগ্ৰস্ত বাস্তৱ ছবি এয়া। এয়াই হৈছে শিক্ষকসকলৰ এখন দুৰৱস্থাৰ জীয়া ছবি। 4 ডিচেম্বৰৰ পৰা 13 ডিচেম্বৰলৈ প্ৰায় 10 দিন একো নোখোৱা নোবোৱাকৈ প্ৰাপ্য অধিকাৰৰ বাবে এনেকৈ অনিৰ্দিষ্টকালীন অনশনত একাংশ অপাৰিশিক্ষিত শিক্ষক, নাখাই নবৈ লেবেজান হৈ পৰা কেইবাজনো শিক্ষকক ইতিমধ্যে উন্নত চিকিৎসাৰ বাবে প্ৰেৰণ কৰা হৈছে চিকিৎসালয়লৈ, কিন্তু আন একাংশক জোৰ কৰিও নিব পৰা নাই চিকিৎসালয়লৈ। আপোনাক মেডিকেলত ৰেফাৰ কৰিছে, আপুনি নাযাওঁ বুলি কৈছে? মই মেডিকেলত নাযাওঁ, কাৰণ মোৰ 18 স্কুল এতিয়ালৈকে প্ৰাধিকৰণ চৰকাৰে কৰা নাই, গতিকে আমি ঘৰত অনাহাৰে থকাতকৈ আমি ইয়াত মৰি যাম, যি হয় হ'ব আৰু উপায় নাই। মেডিকেলত নাযায়, যি হয় হ'ব, মৰিলেও মৰিম। তেখেতৰ বিপি সাংঘাতিক ধৰণে হৈছে, ডক্টৰে কৈছে কোন মুহূৰ্তত বাগৰি পৰিব ঠিক নাই, তাৰপিছতে কিন্তু তেখেত মেডিকেলত নাযাওঁ বুলি দৃঢ় হৈ আছে। শিক্ষকতা এইসকল শিক্ষকৰ বাবে একোটা নিচা। শিক্ষকতাৰ ভূতটো এবাৰ লম্বিলে সহজতে দেহৰ পৰা ওলাই নাযায়। প্ৰকৃত শিক্ষকে পাহৰিব নোৱাৰে শিক্ষকতাৰ নিচা। ছাত্ৰ ছাত্ৰীৰ উজ্জ্বল ভৱিষ্যতৰ দাপোন হিচাপে থিয় দিয়া ক্ষেত্ৰত এইসকল শিক্ষকৰ আছে বহু ত্যাগ কষ্ট। এওঁলোকৰ লগত আছে ৰাইজৰ মৰম, শ্ৰদ্ধা আৰু ছাত্ৰ ছাত্ৰীৰ প্ৰতি অগাধ ভালপোৱা। সেয়েহে এৰু বুলিও এৰিব নোৱাৰে শিক্ষকতা। তথাপি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দিয়া প্ৰতিশ্ৰুতি আজি পৰ্যন্ত কাৰ্যকৰী নকৰিলে, যাৰ বাবে নিজৰ শৰীৰৰ কথা চিন্তা নকৰি এনেদৰে ভোকে পিয়াহে অনশনৰত অপাৰিশিক্ষিত শিক্ষকসকল। আমাৰ মুখ্যমন্ত্ৰী মহোদয়ক মই ক'ব বিচাৰিছো যে আপুনি 2022 চনৰ 20 অক্টোবৰ দিনাখনে আমাৰ লগত যেনেধৰণে আলোচনা কৰিছিল, আমাক সিদ্ধান্ত দিছিল, আমাক প্ৰাদেশিকৰণ কৰিম বুলি আপুনি প্ৰতিশ্ৰুতি দিছিল, আশ্বাস দিছিল, ঠিক তেনেধৰণে কথাখিনি মনত পেলাই আমাৰ এই বৰ্তমানৰ যিটো অৱস্থা আপোনাৰ আলোচনা কৰি আশ্বাস দি এবছৰৰ বেছি হ'ল এতিয়া আপুনি কিয় পাহৰি গৈছে? এইটো অত্যন্ত দুৰ্ভাগ্যজনক কথা। এইখিনি মানুহক যদি আপুনি মানে সুবিচাৰ নিদিয়ে, আপুনি যদি এইখিনি শিক্ষানুষ্ঠানক যদি প্ৰাদেশিকৰণৰ আওতালৈ নানে, তেতিয়া মই আগতেও কৈছোঁ আপুনি যেনেদৰে এই বাকীখিনি প্ৰাদেশিকৰণ কৰি আপুনি ভাল কাম কৰিছে, সমান্তৰালভাৱে কিন্তু এইখিনিক মানে এনেদৰে মানে পেটত লঠিয়াই থকা কথাটো কিন্তু অত্যন্ত দুৰ্ভাগ্যজনক কথা হৈছে। আপোনাক মই আগতেও কৈছোঁ, আপুনি এই ভেঞ্চাৰৰ শব্দটো যিহেতু আপুনি 2016 চনৰ নিৰ্বাচনী ভাষণবিলাকত কৈছিল যে চৰকাৰ গঠন কৰাৰ 45 দিন পিছতে আমাৰ এই ভেঞ্চাৰ শব্দটো নোহোৱা কৰিব, এই প্ৰতিশ্ৰুতিবিলাক ৰক্ষা কৰক, ৰক্ষা কৰি আপোনাৰ আমাৰ যি শিক্ষাৰ ইতিহাস আছে, ভেঞ্চাৰৰ ইতিহাসত আপোনাৰ নামটো সোণালীৰে আখৰেৰে লিখাৰ ব্যৱস্থাটো কৰক, নহ'লে আপোনাক এই অসমৰ মানুহে, এই ভেঞ্চাৰ বিদ্যালয়ৰ শিক্ষকখিনিয়ে, শিক্ষকৰ পৰিয়ালখিনিয়ে আপোনাক কিন্তু এজন কলংকিত মিছলীয়া, সৰ্বকালৰ মিছলীয়া আৰু সৰ্বকালৰ কলংকিত মুখ্যমন্ত্ৰী হিচাপে আপোনাক চিহ্নিত হৈ থাকিব, আপুনি বুৰঞ্জীত আপোনাৰ নাম লিখা থাকিব। বহি থকা শিক্ষকসকলক মানে অলপ খবৰ ল'ব লাগিব, এওঁলোকৰ সমস্যাখিনিৰ কথা হৃদয়ংগম কৰিব লাগিব, অত্যন্ত লজ্জাজনক কথা। আৰু এটা কথা মই স্পষ্ট কৰিব বিচাৰিছো যে এই চৰকাৰখনক মই ক'ব বিচাৰিছো, মাননীয় মুখ্যমন্ত্ৰী মহোদয় বা মাননীয় শিক্ষামন্ত্ৰী ৰণোজ পেগু মহোদয়ক ক'ব বিচাৰিছো যে আচলতে আপোনালোকে ভালদৰে ভাবক, আপোনালোকৰ দেউতা, আপোনালোকৰ ককা, আপোনালোকৰ এটা সময়ত যিবিলাক আমাৰ বুদ্ধিজীৱী, আমি শিক্ষকসকলে আমি শিক্ষানুষ্ঠান পতা নাই, আমাৰ শিক্ষকসকলে নিজে স্কুল পাতি এটা শিক্ষক হৈ থকা নাই, ইয়াতে আপোনালোকৰ দেউতা, আপোনালোকৰ এই যে অসম বিধানসভালৈ নিৰ্বাচিত বিধায়ক আৰু মন্ত্ৰীসকলক কৈছোঁ, আপোনালোকৰ দেউতাহঁতে, আপোনালোকৰ ককাহঁতে, অসমৰ বুদ্ধিজীৱীসকলে এই শিক্ষানুষ্ঠানবিলাক পাতিছিল, আৰু আমাক তাতে আমাক তাতে ফুৱা চালি যে শিক্ষক শিক্ষানুষ্ঠানবিলাকক শিক্ষক হিচাপে আমাক নিযুক্তি দি আমাৰ জীৱনবিলাক শেষ কৰাৰ অধিকাৰ আপোনালোকক কোনে দিছিল? কিয় নষ্ট কৰিলে আমাৰ ভৱিষ্যৎ, আমাৰ লগত এতিয়া আমাৰ সতি সন্ততি, আমাৰ লগত এতিয়া আমাৰ পৰিয়াল বিধ্বস্ত হৈ গৈছে, ধ্বংস হৈ গৈছে, ইয়াৰ পাপে কিন্তু আপোনালোকক পাৱে পাৱে পাব, ইয়াৰ পাপৰ পৰা কিন্তু আপোনালোকে উদ্ধাৰ নাপাব। মই এতিয়াও মুখ্যমন্ত্ৰী মহোদয় আহ্বান জনাইছোঁ, আপুনি সচলত আহক, সচলত আহক, এই শিক্ষকখিনিৰ সন্মুখত সন্মুখীন হ'বলৈ আপোনালোকৰ কি আপোনাৰ কিয় সাহস নাই? আপুনি ইমান সাহসী, আপুনি বিৰাটৰূপে ঘূৰি ফুৰে, এই 20,000 দুৰ্ভগীয়া শিক্ষকৰ সন্মুখত এবাৰ থিয় হ'বলৈ আপোনাৰ সাহস নাই? মই এইটোকে আহ্বান।